জনবিৰোধী যিকোনো কামৰ বিৰুদ্ধে সুদক্ষম ছাত্ৰ সন্থাই মাত মাতি আছে, মাত মাতি থাকিব আৰু তেনেকুৱা কথা আমি নেমানো। চৰকাৰে অৰ্থনীতি উন্নয়নৰ কাৰণে বিশেষ একো দীৰ্ঘম্যাদী আঁচনি হাতত লোৱা নাই। কেৱল হিতাধিকাৰী সৃষ্টি কৰি চমক সৃষ্টি কৰা কেতবোৰ আঁচনি গ্ৰহণ কৰোঁতে কৰোঁতে ৰাজ্যখন ঋণৰ বোজাত পোত গৈছে। চৰকাৰলৈ আমাৰ এটাই দাবী যোৱা থাকিব যে আপোনালোকে হিতাধিকাৰী সৃষ্টি কৰি নিৰ্বাচনী বৈতৰণী পাৰ হোৱাৰ সপোন দেখাতকৈ দীৰ্ঘম্যাদী পৰিকল্পনা কৰক, অসমৰ যুৱক যুৱতীক সংস্থাপনৰ পথ দেখুৱাওক। কাৰণ 26 লাখ নিবনুৱাক সংস্থাপনৰ কথাকৈ চৰকাৰ গঠন কৰে আৰু চৰকাৰ গঠন হোৱাৰ পিছত 1 লাখ নিবনুৱাক চাকৰি দিয়াৰ কথা কয়, গতিকে এইটো এটা ফুকুলা স্বৰূপ ওলাই পৰে। গতিকে এনেধৰণৰ চমক সৃষ্টি কৰা আঁচনিৰ পৰিৱৰ্তে সঁচা অৰ্থত অৰ্থনৈতিক উন্নয়নৰ কাৰণে ৰূপৰেখা অংকন কৰক। জনবিৰোধী কিতাপ জনবিৰোধী যিকোনো কামৰ বিৰুদ্ধে সুদক্ষম ছাত্ৰ সন্থাই মাত মাতি আছে, মাত মাতি থাকিব আৰু তেনেকুৱা কথা আমি নেমানো। চাওক, চৰকাৰে অৰ্থনীতি উন্নয়নৰ কাৰণে বিশেষ একো দীৰ্ঘম্যাদী আঁচনি হাতত লোৱা নাই। কেৱল হিতাধিকাৰী সৃষ্টি কৰি চমক সৃষ্টি কৰা কেতবোৰ আঁচনি গ্ৰহণ কৰোঁতে কৰোঁতে ৰাজ্যখন ঋণৰ বোজাত পোত গৈছে। চৰকাৰলৈ আমাৰ এটাই দাবী যোৱা থাকিব যে আপোনালোকে হিতাধিকাৰী সৃষ্টি কৰি নিৰ্বাচনী বৈতৰণী পাৰ হোৱাৰ সপোন দেখাতকৈ দীৰ্ঘম্যাদী পৰিকল্পনা কৰক, অসমৰ যুৱক যুৱতীক সংস্থাপনৰ পথ দেখুৱাওক। কাৰণ 26 লাখ নিবনুৱাক সংস্থাপনৰ কথাকৈ চৰকাৰ গঠন কৰে আৰু চৰকাৰ গঠন হোৱাৰ পিছত 1 লাখ নিবনুৱাক চাকৰি দিয়াৰ কথা কয়, গতিকে এইটো এটা ফুকুলা স্বৰূপ ওলাই পৰে। গতিকে এনেধৰণৰ চমক সৃষ্টি কৰা আঁচনিৰ পৰিৱৰ্তে সঁচা অৰ্থত অৰ্থনৈতিক উন্নয়নৰ কাৰণে ৰূপৰেখা অংকন কৰক। জনবিৰোধী কিতাপ জনবিৰোধী যিকোনো কামৰ বিৰুদ্ধে সুদক্ষম ছাত্ৰ সন্থাই মাত মাতি আছে, মাত মাতি থাকিব আৰু তেনেকুৱা কথা আমি নেমানো। চাওক, চৰকাৰে অৰ্থনীতি উন্নয়নৰ কাৰণে বিশেষ একো দীৰ্ঘম্যাদী আঁচনি হাতত লোৱা নাই। কেৱল হিতাধিকাৰী সৃষ্টি কৰি চমক সৃষ্টি কৰা কেতবোৰ আঁচনি গ্ৰহণ কৰোঁতে কৰোঁতে ৰাজ্যখন ঋণৰ বোজাত পোত গৈছে। চৰকাৰলৈ আমাৰ এটাই দাবী যোৱা থাকিব যে আপোনালোকে হিতাধিকাৰী সৃষ্টি কৰি নিৰ্বাচনী বৈতৰণী পাৰ হোৱাৰ সপোন দেখাতকৈ দীৰ্ঘম্যাদী পৰিকল্পনা কৰক, অসমৰ যুৱক যুৱতীক সংস্থাপনৰ পথ দেখুৱাওক। কাৰণ 26 লাখ নিবনুৱাক সংস্থাপনৰ কথাকৈ চৰকাৰ গঠন কৰে আৰু চৰকাৰ গঠন হোৱাৰ পিছত 1 লাখ নিবনুৱাক চাকৰি দিয়াৰ কথা কয়, গতিকে এইটো এটা ফুকুলা স্বৰূপ ওলাই পৰে। গতিকে এনেধৰণৰ চমক সৃষ্টি কৰা আঁচনিৰ পৰিৱৰ্তে সঁচা অৰ্থত অৰ্থনৈতিক উন্নয়নৰ কাৰণে ৰূপৰেখা অংকন কৰক। জনবিৰোধী কিতাপ জনবিৰোধী যিকোনো কামৰ বিৰুদ্ধে সুদক্ষম ছাত্ৰ সন্থাই মাত মাতি আছে, মাত মাতি থাকিব আৰু তেনেকুৱা কথা আমি নেমানো। চাওক, চৰকাৰে অৰ্থনীতি উন্নয়নৰ কাৰণে বিশেষ একো দীৰ্ঘম্যাদী আঁচনি হাতত লোৱা নাই। কেৱল হিতাধিকাৰী সৃষ্টি কৰি চমক সৃষ্টি কৰা কেতবোৰ আঁচনি গ্ৰহণ কৰোঁতে কৰোঁতে ৰাজ্যখন ঋণৰ বোজাত পোত গৈছে। চৰকাৰলৈ আমাৰ এটাই দাবী যোৱা থাকিব যে আপোনালোকে হিতাধিকাৰী সৃষ্টি কৰি নিৰ্বাচনী বৈতৰণী পাৰ হোৱাৰ সপোন দেখাতকৈ দীৰ্ঘম্যাদী পৰিকল্পনা কৰক, অসমৰ যুৱক যুৱতীক সংস্থাপনৰ পথ দেখুৱাওক। কাৰণ 26 লাখ নিবনুৱাক সংস্থাপনৰ কথাকৈ চৰকাৰ গঠন কৰে আৰু চৰকাৰ গঠন হোৱাৰ পিছত 1 লাখ নিবনুৱাক চাকৰি দিয়াৰ কথা কয়, গতিকে এইটো এটা ফুকুলা স্বৰূপ ওলাই পৰে। গতিকে এনেধৰণৰ চমক সৃষ্টি কৰা আঁচনিৰ পৰিৱৰ্তে সঁচা অৰ্থত অৰ্থনৈতিক উন্নয়নৰ কাৰণে ৰূপৰেখা অংকন কৰক।